মুহূর্তে কি ভাবিছ? মই দুর্বল, মই বিছনাত পড়ি থকা এজনী বেমারী মানুহ। মানুহ নহলে মই চলিব নোৱাৰো। দেখুৱাম, ময়ো তহঁতক দেখুৱাম, মই তহঁতৰ নিচিনা দুর্বল নহয়। ইচ্ছা করলে মই অসম্ভবকো সম্ভব কৰিব পাৰো। কৰিব কৰিব, যি মন যায় তাকে কৰিব, খালি এতিয়া নহয়। বেমাৰী মানুহজনী ওলাই যাবলৈ পালে কেনেকৈ? তাৰপিছত মই কি উত্তৰ দিম? দেখুৱাম, মই অনুজ অবৰমণ্ডা, মই আপোনালোকৰ লগত পিছত কথা পাতি আছো। অনুজৰ নিশ্চয় কিবা এটা হৈছে। কি হৈছে বাৰু? সেইফালে দীপাংকৰ বিয়া খবৰটো কৰিবলৈ যাব লাগে, ইফালে ইও আহি সোমালে, কি কৰো? কি হল ক? পোহনীয়া কুকুরকো মানুষে বশ করে, মানুষে তাক বশ করব পৰা নাই। কিয়? উলিওয়ার প্রসেস তো হওয়া নাই সাগে। চেঞ্জ করব লাগিব, মোর কাম করার স্টাইল তো চেঞ্জ করব লাগিব। মই জেঠে কোন আহিছে চাও। তই মোক আহিবলৈ মানা কৰিছিল আৰু মই আহিলোঁ, সেইবোৰ মোৰ কাৰণে অৰ্থহীন কথা। তই মোৰ কোন হয়, মই তোৰ কোন হয়, সেইবোৰ মোৰ একো দৰকাৰ নাই। মুঠতে মই এটা কথা জানিব লাগিব, সেই মানুহজন কোন? যিটো কথা এওঁৱে জানিব বিচৰা নাই, তোৰ কিহতে মান প্ৰব্লেম? কাৰণটো তাতেই, কাৰণ মই প্ৰীতম নহয়, মই অনুজ। ময়ো সেইকাৰণে তোক বেছি আচৰিত হৈছো। অপৰূপাই যাৰে লগত কথা নাপাতক কিয়, অনুজৰ ইমান আপত্তি কিয়? কাৰণ অনুজে বহুত হেৰুৱালে আৰু হেৰুৱাব নোৱাৰিছে। মই বুজা নাই। মই বুজাব নোৱাৰো, মাত্ৰ এটা কথাই জানো, আৰু এক কিঞ্চি যদি কিবা এটা হয় নহয়, মই কিন্তু কি কৰিবি এইবাৰ, কি কৰিবি? তই মোক এটা কথা কচোন, মই আজিলৈকে তোৰ কাৰণে কি কৰা নাই হা? তাৰপিছত বেলেগ এজন মানুহৰ প্ৰয়োজন হ'ল কিয়? আৰু তোক কিবা লাগে যদি মোক ক, প্ৰীতমক ক, কিন্তু বেলেগ এজন মানুহ? তেওঁ মোৰ কাৰণে বেলেগ মানুহ নহয়। তেনেহ'লে কোন হয়? মোৰ কাৰণে তেওঁ বেলেগ মানুহ নহয় নহয়, মোৰ কাৰণে তেওঁ একেবাৰে চিনাকি, বহুত আপোন মানুহ। ৰূপা, সঁচাকৈ তেওঁ ভাল মানুহ হয়নে নহয় মই সেইটো নাজানো, কিন্তু তেওঁ মোৰ ভাল পোৱা, তেওঁ মোৰ হেঁপাহৰ আৰু মই এটা শব্দও নকবি। মই তোৰ কাৰণে কি কৰা নাছিলো, কি কৰা নাছিলো? মোৰ সন্মুখত যেতিয়া তই এজন মানুহক ভাল পাওঁ বুলি ক'ব পাৰিলি, তেনেহ'লে মই আৰু একো চিন্তা কৰি লাভ নাই। মাৰি পেলাম, মই চবকে মাৰি পেলাম, তোক মোৰ ওচৰৰ পৰা আঁতৰাই দিব খোজা সকলোকে মাৰি পেলাম, যেনেকৈ হৃদয়ৰ দুৱাৰক মই মাৰি।